নমস্কাৰ, ৱেলকাম টু জ্যোতি ক্লাছৰুম। ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকৰ কাৰণে আগন্তুক যি 2022ৰ ফাইনেল পৰীক্ষা ইতিমধ্যে চলি আছে, তথাপিও যিটো ছাবজেক্টৰ পৰীক্ষা হোৱা নাই, লজিক এণ্ড ফিলছফি, সেই ছাবজেক্টটোৰ ওপৰত মই কিছু কমন কুৱেশ্যন এনচাৰ আজি তোমালোকৰ বাবে মোৰ এই ভিডিঅ'টোৰ জৰিয়তে প্ৰেৰণ কৰিবলৈ চেষ্টা কৰিছোঁ। আশা কৰোঁ তোমালোকে নিশ্চয় এই ভিডিঅ'টোৰ জৰিয়তে কিছু কমন কুৱেশ্যন পাবা আৰু তোমালোকে সেই প্ৰশ্নসমূহ পৰীক্ষাৰ কাৰণে নিশ্চয় প্ৰিপেৰেশ্যন কৰিবা, তোমালোকে যথেষ্ট নম্বৰ লাভ কৰিবলৈ সক্ষম হ'বা। আৰু মোৰ ভিডিঅ'টো যদি তোমালোকে ভাল পোৱা, প্লিজ ছাবস্ক্ৰাইব, লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবা। লেটছ গ' ষ্টাৰ্ট দ্য ভিডিঅ'। ধৰ্ম সম্পৰ্কে ফ্লিণ্টে দিয়া সংজ্ঞাটো উল্লেখ কৰা আছে, চোৱা মই কিতাপতে ইয়াতে দেখুৱাই দিছোঁ। এতিয়া ফ্লিণ্টৰ সংজ্ঞাটো চোৱা, মই কিতাপতে দেখাই দিছোঁ যে ধৰ্ম হ'ল এনে এক বা একাধিক সত্তাত মানুহৰ বিশ্বাস, যি সত্তা মানুহতকৈ বেছি বেছি শক্তিশালী আৰু তেওঁৰ ইন্দ্ৰিয়ৰ অনভিগম্য, অথচ তেওঁৰ আৱেগ আৰু কাৰ্যৰ প্ৰতি উদাসীন হয়, যি বিশ্বাসৰ লগত যুক্ত হৈছে তেওঁৰ অনুভূতি আৰু আচৰণ, এইখিনিলৈকে লিখিলেই হ'ব। এইটো কিতাপত ধৰ্মৰ চাৰিটা বৈশিষ্ট্য আছে, চোৱা মই ইয়াতে কিতাপত দেখাই দিছোঁ যে ধৰ্মৰ বৈশিষ্ট্য এইখিনি ইয়াতে আছে। এক নম্বৰ প্ৰথমতে, দ্বিতীয়তে, তৃতীয়তে, চতুৰ্থতে, এই চাৰিটা বৈশিষ্ট্য তোমালোকে লিখিলেই হ'ল। 16 নম্বৰত আছে, অন্যায় পদ্ধতিৰ দুটা ব্যৱহাৰিক অপূৰ্ণতা, ইয়াৰ উত্তৰটো মই কিতাপতে দেখাই দিছোঁ, চোৱা। এতিয়া অন্যায় পদ্ধতিৰ ব্যৱহাৰিক অপূৰ্ণতা ইয়াতে আছে, চোৱা। ব্যৱহাৰিক দোষ বা ব্যৱহাৰিক অপূৰ্ণতা একে। এক ক নম্বৰ আছে এইটো, চোৱা, প্ৰয়োজনীয় দৃষ্টান্ত সংগ্ৰহৰ অসুবিধা। আৰু খ নম্বৰত আছে, চোৱা, এইটো দৃষ্টান্তবোৰৰ সঠিক বিশ্লেষণৰ অসুবিধা। নেক্সট প্ৰশ্নটো আছে, ধৰ্ম আৰু নৈতিকতাৰ দুটা সাদৃশ্য, এইটো মই কিতাপতে লিখাই দিছোঁ, চোৱা। ধৰ্ম আৰু নৈতিকতা ইয়াৰ, চোৱা, সাদৃশ্য। ধৰ্ম আত্মাৰ অমৰত্বত বিশ্বাস কৰে, নীতি বিজ্ঞানৰ আমাৰ তত্বমত্ব স্বীকাৰ কৰে। এইখিনিতে আছে ধৰ্ম আৰু নৈতিকতাৰ যিখিনি সাদৃশ্য, ইয়াতে সাদৃশ্য বুলি তোমালোকৰ এইখিনিতে উল্লেখ আছে। প্ৰকল্পৰ প্ৰকৃতি সম্পৰ্কে চাৰিটা বিষয় আছে, ইয়াৰ চোৱা মই কিতাপতে দি দিছোঁ। প্ৰকল্পৰ প্ৰকৃতি সম্পৰ্কে চাৰিটা বিষয়, এইটো এক নম্বৰ, এইটো দুই নম্বৰ, এইটো তিনি নম্বৰ, এইটো চাৰি নম্বৰ। গতিকে ইয়াৰ হ'ল প্ৰকল্পৰ চাৰিটা। ইয়াৰ সুসাদৃশ্যানুমান আৰু কুসাদৃশ্যানুমানৰ মাজত পাৰ্থক্য দেখুৱাবলৈ দিছে। সুসাদৃশ্যানুমান ইয়াত আছে, সুসাদৃশ্যানুমান আৰু দুসাদৃশ্যানুমান আছে। এক নম্বৰটো লিখিবা সুসাদৃশ্যানুমান এইখিনিলৈকে, আৰু দুসাদৃশ্যানুমানটো লিখিবা এইখিনিলৈকে, কাৰণ এইখন কিতাপত এনেকৈ উল্লেখ আছে এনচাৰসমূহ। কাৰণ আৰু উপকৰণৰ মাজৰ পাৰ্থক্য, মোৰ লজিক এণ্ড ফিলছফিৰ যিকেইটা ভিডিঅ' দিয়া আছে, সেই ভিডিঅ'সমূহৰ মাজতে মোৰ ইতিমধ্যে দিয়া হৈছে কাৰণ আৰু উপকৰণৰ মাজৰ পাৰ্থক্য। তোমালোকে যদি ক্লাছৰুমত মোৰ ভিডিঅ'কেইটা চালেও তোমালোকে ইয়াৰ উত্তৰটো পাই যাবা। পৰীক্ষাসহ এটা বৈধ প্ৰকল্পৰ চাৰিটা চৰ্ত উল্লেখ কৰা চাই লোৱা। বৈধ প্ৰকল্পৰ চৰ্তসমূহ ইয়াত চাৰিটা আছে উল্লেখ কৰোঁতে। এক নম্বৰটো প্ৰাসংগিকতা, ইয়াৰ ওপৰত অকণমান লিখিবা। প্ৰাসংগিকতা এক নম্বৰ চৰ্তটো লিখিব পাৰে নোৱাৰিলৈকে। দুই নম্বৰ সত্যাপনীয়তা, সত্যাপনীয়তাটো এইখিনিলৈকে তোমালোকে লিখিব পাৰা। ঠিক সেইদৰে তিনি নম্বৰটো এইটো আছে, সুপ্ৰতিষ্ঠিত পূৰ্বপ্ৰতিষ্ঠিত প্ৰকল্পৰ সৈতে সংগতিপূৰ্ণ আৰু আত্মসংগতিপূৰ্ণ। ঠিক সেইকাৰণে এইখিনিলৈকে তোমালোকে লিখিব পাৰা তিনি নম্বৰটো। আৰু চাৰি নম্বৰটো তোমালোকে এইটো লিখিব পাৰা যে প্ৰকল্প অনিৰ্দিষ্ট, অস্পষ্ট, উদ্ভৱ নহয় আৰু কাল্পনিক হ'ব নালাগে। সেইখিনিৰ পৰা এইখিনিলৈকে তোমালোকে লিখি দিলে হৈ গ'ল প্ৰকল্পৰ চাৰিটা স্তৰ। তাৰ নেক্সট আছে কাকতালীয় দোষ সম্পৰ্কে এটা চমটুকা লিখা, চোৱা। এইখন কিতাপতে মই দেখাই দিছোঁ যে কাকতালীয় দোষ এইখিনিতে আছে, চোৱা। যদি কোনো ঘটনাৰ যিকোনো পূৰ্ৱৱৰ্তী ঘটনাকে ঘটনাটোৰ কাৰণ বুলি অভিহিত কৰা হয়, তেতিয়াহ'লে এটা তৰ্কীয় দোষৰ উদ্ভৱ হয় যাক কাকতালীয় দোষ বুলি কোৱা হয়। যিহেতু ফ'ৰ মাৰ্কছ আহিছে, গতিকে এইখিনিৰ পৰা তোমালোকে এইখনলৈকে গোটেই পেৰেগ্ৰাফটো তোমালোকে লিখি দিলে ফ'ৰ মাৰ্কছৰ কাৰণে উত্তৰটো হৈ যাব। তাৰ নেক্সট কুৱেশ্যনটো আহিছে, চোৱা। বাহ্যিক জগতখনৰ প্ৰকৃত স্বৰূপ প্ৰত্যক্ষভাৱে জানিব পৰা যায় বুলি উল্লেখ কৰা তত্ত্বটোৰ নাম লিখা, ইয়াৰ উত্তৰটো হৈছে সৰল বাস্তৱবাদ। লগতে এই তত্ত্বটোৰ সংজ্ঞা আগবঢ়োৱা আৰু ইয়াৰ এটা গুৰুত্বপূৰ্ণ অসুবিধা উল্লেখ কৰা। এতিয়া মানে সৰল বাস্তৱবাদৰ সংজ্ঞাটো আমাক দিবলৈ দিছে আৰু ইয়াত গুৰুত্বপূৰ্ণ অসুবিধা, অসুবিধা মানে সমালোচনা বুলি তোমালোকে বুজি ল'লে হ'ল। এতিয়া সৰল বাস্তৱবাদৰ সংজ্ঞাটো যে দিবলৈ দিলে, তোমালোকে এইটোকে লিখিব পাৰা যে যিটো মতবাদৰ মতে মনৰ বাহিৰত এখন বাহ্যিক জগত আছে তাকে সৰল বাস্তৱবাদ বোলে বুলি তোমালোকে লিখি দিবা ডেফিনেশ্যনটোত। আৰু লগতে কুৱেশ্যনটোত আছে যে এই মতবাদৰ এটা দোষ বা সমালোচনা লিখিবলৈ দিছে। ইয়াতে চোৱা, সৰল বাস্তৱবাদৰ কিছুমান দোষ আছে, সমালোচনা আছে। এক নম্বৰটো মই ইয়াতে উল্লেখ কৰা আছে যে সৰল বাস্তৱবাদে প্ৰত্যক্ষক অধিক গুৰুত্ব দিছে। প্ৰত্যক্ষক অধিক গুৰুত্ব দি সৰল বাস্তৱবাদে প্ৰাচীন গ্ৰীক ছফিষ্ট দাৰ্শনিকসকলে কৰা ভুলৰ পুনৰাবৃত্তি কৰিছে। কামনাৰ সংঘাতৰ চমটোকাটা আছে, চোৱা, মই কিতাপত দেখাই দিছোঁ। কামনাৰ সংঘাত এইটো অলপ দীঘলকৈ লিখিবলৈ দিছে, গতিকে তোমালোকে আৰম্ভ কৰিব পাৰা এনেকৈ যে ঐচ্ছিক ইয়াৰ তিনিটা স্তৰ হৈছে মানসিক স্তৰ, দৈহিক স্তৰ আৰু বাহ্য স্তৰ। গতিকে মানসিক স্তৰৰ এটা উপস্তৰ হৈছে কামনাৰ সংঘাত,
গতিকে কামনাৰ সংঘাত কাক বুলি ইয়াতে আছে, একে সময়তে কামনা একাধিক হ'ব পাৰে, একে সময়তে উদ্ভৱ হয় একাধিক কামনাই মনত দ্বন্দ্ব বা সংঘাতৰ সৃষ্টি কৰে, তাকে কামনাৰ সংঘাত বুলি কোৱা হয়। এইটো উত্তৰ। ঐশ্বিক্য কাক বোলে, ঐশ্বিকাৰ স্তৰ তিনিটা উল্লেখ কৰিবলৈ দিছে। যিবোৰ ক্ৰিয়াকৰ্তাই সজাগ হৈ বুদ্ধিবৃত্তি প্ৰয়োগৰ দ্বাৰা কোনো উদ্দেশ্য সম্পাদন কৰিবলৈ ইচ্ছাকৃতভাৱে কৰে তেনেবোৰ ক্ৰিয়াকে ঐশ্বিক কৰ্ম বা ঐশ্বিক ক্ৰিয়া বোলে। ঐশ্বিকাৰ তিনিটা স্তৰ ইয়াত চোৱা, মানসিক স্তৰ, দৈহিক স্তৰ, বাহ্য স্তৰ। বাৰ্কলিৰ আত্মনিষ্ঠ ভাৱবাদৰ সংজ্ঞা দিয়ে, বাৰ্কলি এজন আত্মবাদী দাৰ্শনিক হয়নে, এবং যে বাৰ্কলি এজন আত্মবাদী দাৰ্শনিক হয় তে বাৰ্কলিৰ সংজ্ঞাটো হ'ল এইটো। এতিয়া আত্মগত ভাববাদ মতে ধাৰণাকহে কেৱল জানিব পাৰি অথবা ধাৰণাৰহে বাস্তৱতা আছে, প্ৰত্যক্ষকাৰী মনৰ পৰা স্বতন্ত্ৰভাৱে প্ৰকৃতি জগতৰ অস্তিত্ব নাই। এইটোকে লিখিলে আত্মগত ভাববাদৰ সংজ্ঞা হৈ যাব। অবৈজ্ঞানিক আগমনৰ সংজ্ঞা মই মুখতে কৈ দিছোঁ যে যি আগমনে কেৱল প্ৰকৃতিৰ একৰূপতা বিধিৰ ওপৰত ভিত্তি কৰি এটা যথাৰ্থ সামান্য বাচন প্ৰতিষ্ঠা কৰে তাকে অবৈজ্ঞানিক আগমন বোলে। লগতে আছে এইবিধ আগমনক কিয় অবৈজ্ঞানিক আগমন বোলা হয়, যে এইবিধ আগমনক অবৈজ্ঞানিক আগমন বোলা হয় এইটো কাৰণে যে ইয়াত আগমনাত্মক জাপ আছে, তাৰোপৰি এই বিধি বা এই আগমনে প্ৰকৃতিৰ একৰূপতা বিধিৰ ওপৰত ভিত্তি কৰিহে যথাৰ্থ সামান্য বাচন প্ৰতিষ্ঠা কৰে। লগতে আছে অবৈজ্ঞানিক আগমনৰ তিনিটা বৈশিষ্ট্য। এক নম্বৰ তোমালোকে লিখিবা যে অবৈজ্ঞানিক আগমনে যথাৰ্থ সামান্য বাচন প্ৰতিষ্ঠা কৰে। দুই নম্বৰত লিখিবা অবৈজ্ঞানিক আগমনৰ মূল ভিত্তি আছে প্ৰকৃতিৰ একৰূপতা বিধি। আৰু তিনি নম্বৰত লিখিবা অবৈজ্ঞানিক আগমনৰ সিদ্ধান্ত সম্ভাৱনামূলক। সাদৃশ্যমূলক অনুমানৰ সংজ্ঞা দিবলৈ দিছে, এই অনুমানৰ লক্ষণবোৰ তোমালোকক লিখিবলৈ দিছে, চাই লোৱা। মই উত্তৰটো এটা দেখাই দিছোঁ। সাদৃশ্যমূলক অনুমানৰ সংজ্ঞা এটা চোৱা, দুটা বস্তুৰ মাজৰ পৰা এই বোলেলৈকে লিখিবা, এইটো হ'ল সংজ্ঞা। সাদৃশ্যমূলক অনুমানৰ যিখিনি বৈশিষ্ট্য এইটো চোৱা, এক নম্বৰ, দুই নম্বৰ, তিনি নম্বৰ, চাৰি নম্বৰ, চাৰিটা আছে সাদৃশ্যমূলক অনুমানৰ বৈশিষ্ট্য। কাৰণৰ কাৰ্ভেট ৰিডৰ যিটো সংজ্ঞা দেখিবলৈ দিছে চোৱা, কাৰ্ভেট ৰিডৰ মতে গুণগত দিশৰ পৰা কাৰণ হৈছে কাৰ্যৰ অন্য নিৰপেক্ষ অৰ্থাৎ চৰ্তহীনত অব্যৱহৃত পূৰ্ববৰ্তী ঘটনা, আৰু পৰিমাণগত দিশৰ পৰা কাৰণৰ কাৰ্য সমতুল্য। কাৰ্ভেট ৰিডৰ এইটো সংজ্ঞা চোৱা, গুণগতভাৱে এইখিনিৰ পৰা এইখিনিলৈকে পোৱা যায় বুলি ক'লে হ'ল। আৰু এতিয়া কাৰণৰ গুণগত লক্ষণখিনি উল্লেখ কৰিবলৈ দিছে চোৱা, ইয়াতে গুণগত লক্ষণ আছে এক নম্বৰ, এইটো কাৰণৰ কাৰ্য পৰস্পৰ নিৰ্ভৰশীল। গতিকে এইখন তোমালোকে এইখিনিৰ পৰা এইখনলৈকে অকণমান বহলাই পেলাই লিখি দিব পাৰা। দুই নম্বৰত লিখিব পাৰে এইটো কাৰণ কাৰ্য দুটা বিশেষ সময়ত সংগঠিত হোৱা ঘটনা, এইখিনিলৈকে তোমালোকে লিখি দিব পাৰা। তিনি নম্বৰত কাৰণ কাৰ্য পূৰ্ৱৱৰ্তী ঘটনা, এইখিনিৰ পৰা এইখিনিলৈকে থাকিবলৈকে তোমালোকে তিনি নম্বৰ পইণ্টটো লিখিব পাৰা। আৰু চাৰি নম্বৰ পইণ্টটো ইয়াতে আছে চোৱা, কাৰণ কাৰ্যৰ নিহত পূৰ্ৱৱৰ্তী ঘটনা, ইয়াৰ পৰাও এই বুলেলৈকে তোমালোকে লিখি দিব পাৰা যদি ব্যাখ্যা কৰিবলৈ আহে। পৰীক্ষণ কাক বোলে, নিৰীক্ষণৰ তুলনাত পৰীক্ষণৰ সুবিধাবোৰ কি কি, পৰীক্ষণ কাক বোলে, পৰীক্ষণ কাক বোলে এটা চোৱা, কৃত্ৰিম পৰিৱেশত নিৰ্দিষ্ট উদ্দেশ্যৰে কোনো কৃত্ৰিম ঘটনা প্ৰস্তুত কৰি প্ৰত্যক্ষ কৰা হৈছে পৰীক্ষণ। এতিয়া পৰীক্ষণৰ যিখিনি বৈশিষ্ট্য ইয়াতে চোৱা, পৰীক্ষণৰ বৈশিষ্ট্য আছে এক, এইটো দুই নম্বৰ আছে, এইটো তিনি নম্বৰ আছে, এইটো চাৰি নম্বৰ আছে, তোমালোকে ইয়াৰ পৰা লিখিবা। প্ৰকল্পৰ সংজ্ঞা দিবলৈ আহিছে চোৱা, মই কিতাপত দেখা দিছোঁ নিয়ম বিষয়ক প্ৰকল্পৰ পাৰিপাৰ্শ্বিক সংস্কৃতি বিষয়ক প্ৰকল্প কি ব্যাখ্যা কৰিবলৈ দিছোঁ। প্ৰকল্প কাক বোলে, এইটো তৰ্কবিদ মিলৰ যিটো প্ৰকল্পৰ সংজ্ঞা থাকিবলৈকে তোমালোকে লিখিবা। নিয়ম বিষয়ক প্ৰকল্প এইটো চোৱা, এইখিনিৰ পৰা এইখিনিলৈকে আছে নিয়ম বিষয়ক প্ৰকল্প। লগতে এক্সাম্পল লিখা আছে বোলেলৈকে লিখিবা। তাৰপিছত আছে পাৰিপাৰ্শ্বিক সংস্কৃতি সম্পৰ্কীয় প্ৰকল্প, এইখিনিৰ পৰা আহি আহি তোমালোকে চুৰি কাৰ্য সংগঠিত হোৱাৰ পাৰিপাৰ্শ্বিক সংস্কৃতি এইখিনিলৈকে লিখিবা, তেতিয়া লং কুৱেশ্যনটো আমাৰ কমপ্লিট হ'ব। বেটেৰিকী প্ৰণালী সম্পৰ্কে মিলৰ সূত্ৰ, বেটেৰিকী প্ৰণালী চাৰিটা অসুবিধা। বেটেৰিকী প্ৰণালী সম্পৰ্কে মিলৰ সূত্ৰ ইয়াত চোৱা, অন্বেষণীয় ঘটনাৰ পৰা আহি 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 অবিচ্ছেদ্য অংগ হ'বলৈকে লিখিবা, সেইটো হ'ল সংজ্ঞাটো। বেটেৰিকী প্ৰণালীৰ অসুবিধা চোৱা, ইয়াতে চাৰিটা তোমালোকক লিখিবলৈ দিছে, গতিকে এইটো ক নম্বৰ, এইটো ঘ নম্বৰ, গ নম্বৰটো তোমালোকে নোৱাৰালৈকে লিখিবা যিহেতু ব্যাখ্যা কৰিবলৈ দিছে, আৰু ঘ নম্বৰটো এইটো আছে চোৱা, ঘ নম্বৰটো এই অংশলৈকে তোমালোকে লিখিবা। সেইখিনি আছিল তোমালোকৰ কাৰণে মোৰ ভিডিঅ'টো আজি প্ৰস্তুত কৰি দিলোঁ। নিশ্চয় এই ভিডিঅ'টোৰ পৰা তোমালোকৰ বহুতখিনি প্ৰশ্ন তোমালোকৰ ফাইনেল পৰীক্ষাত আহিব, আৰু ইতিমধ্যে তাৰ লগে লগে তোমালোকৰ পৰীক্ষাৰ আগতে মোৰ আৰু এটা নতুন ভিডিঅ' তোমালোকৰ বাবে প্ৰেৰণ কৰিম, গতিকে সেই ভিডিঅ'টোও চাবা। নিশ্চয় এই দুটা ভিডিঅ' চালে তোমালোকে তোমালোকৰ পৰীক্ষাত মিনিমাম 70 মাৰ্কছ হ'লেও তোমালোকে নিশ্চয় পাব পাৰিবা। থেংকছ ফৰ ৱাচিং মাই ভিডিঅ'।